চ' হেল্ল' গাইজ ৱেলকাম বেক টু মাই চেনেল মেইক ইউৰ কেৰিয়াৰ চ' আজি আমি ডিছকাছ কৰিম ম'ষ্ট ইম্পৰ্টেণ্ট ইংলিছ কুৱেশ্যনছ অ'কে ইংলিছ কুৱেশ্যনছ ইংৰাজী কুৱেশ্যনছ ফ'ৰ গ্ৰেড থ্ৰী এণ্ড গ্ৰেট ফ'ৰ একজামছ অ'কে আছাম ডাইৰেক্ট গ্ৰীমেণ্ট যোনটো গ্ৰেড থ্ৰী আৰু গ্ৰেট ফ'ৰ এক্সামছ হ'ব তাৰ ইম্পৰ্টেণ্ট ৰিলেটেড ইম্পৰ্টেণ্ট ইংলিছ কুৱেশ্যনছ কৰিম আৰু এইটো আপোনালোকৰ যোনটো ডিটেইলছ হয় গ্ৰেট ফ'ৰৰ কাৰণে সহায় হ'ব অ'কে চ' আশা কৰিছোঁ আপোনালোকে ভালকৈ মন মনোযোগ দিম মানে গোটেইখিনি চাই মই গোটেইখিনি কনচেপ্ট আজি আপোনাৰ ক্লিয়াৰ কৰি দিম অ'কে আজিৰ পৰা আপোনালোকৰ ইংলিছত মানে আপোনাৰ এইট্টি পাৰ্চেণ্ট ডাউট মই ক্লিয়াৰ কৰি দিম অ'কে ক'ড এন মানে কেনেকৈ ৰুলচবিলাক মই গোটেইখিনি বুজাই চাম চ' লাষ্টলৈকে চাই থাকিম অ'কে চ' ফাৰ্ষ্ট কুৱেশ্যন ইজ ইউজ দ্য এপ্ৰ'প্ৰিয়েট আৰ্টিকেল অ'কে ইউজ দ্য এপ্ৰোপ্ৰিয়েট আৰ্টিকেল আমাক আৰ্টিকেল লগাব দিছে আৰ্টিকেল কি কি আছিলে আমাৰ প্ৰথমত কৈ দিছোঁ আৰ্টিকেলছ কোনবোৰ হয় আৰ্টিকেলছ হয় আমাৰ এ এন আৰু দ্য আমাৰ আৰ্টিকেলছ পুড কৰিব যদি আমাক কয় কুৱেশ্যন হয় আৰ্টিকেলছ লগোৱা আমি এ এন অথবা দা লগাব লাগে অ'কে যদি এ এন দা এই তিনিটাৰ পৰা এটা হ'ব অ'কে চ' ইয়াত চাওক এতিয়া এটো কথাই অ'কে এতিয়া এটো কথাই মই এইটো বুজাই দিওঁ অ'কে আপোনালোকৰ গোটেই আজি ইয়াৰ ৰামায়ণ মহাভাৰত শেষ কৰি দিওঁ এ মানে কি এটো জানে ভাৱেলছ কোনটো হয় ভাৱেছ জানেনে এ ই আই পেলাই কি হয় ভাৱেলছ হয় ভাৱেলছৰ আগত সদায় কি লাগে সদায় কি লাগে এন লাগে মানে চাপ'জ এক আৰম্ভ হয় এক মানে কি ডিম হয় ডিমৰ আগত কি আছে ই আছে ভাৱছতটো ই আছে সেইকাৰণে ইয়াত কি লাগিব এন এক লাগিব হ'ল ক্লিয়াৰ অ'কে যদি আপোনাক আমাক লিখিব দিয়ে লিখিব দিয়ে বেট বেটৰ আগত কি লাগিব বেটৰ আগত কি আছে বি আছে এই ভাৱছত বি আছেনে ভাইৱেলছত বি নাই মানে ইয়াত কি আহিব এ আহিব ক্লিয়াৰ বুজি পালেনে য'ত ভাইৱেলছবিলাক থাকিব এ ই আই অ' ইউ থাকিব তাত এন লাগিব য'ত এ ই আই অই ইউৰ বাদে যিমানখিনি এলফাবেটছ থাকে সেই কনচনেঞ্চবিলাক লাগে তেতিয়া লাগিব এ আৰু এটা কথাটো হ'ল দা ক'ত লাগিব দা দা লাগিব আপোনাৰ ডেফিনিট কিবা এটা যেতিয়া আৰ্টিকেল আপুনি বস্তু এটা বুজাব ডেফিনিট তেতিয়া তাত দা লাগিব যেনেকৈ অথবা কিবা জাগাৰ নাম কেতিয়াবা কিবা এটা মানে ৱৰ্ল্ড প পপুলাৰ জাগাবিলাকৰ নাম অথবা কিবা মানুহৰ নাম য'ত দা লাগে কে যেনেবা আপোনালোকে চাওক ব্ৰ যেতিয়া আপোনালোকে গং গংগা ৰিভাৰ লিখিব ন গংগা ৰিভাৰ তেতিয়া আপোনালোকে সদায় দা লগাব লাগিব আগত বুজিলে আৰু যেতিয়া ব্ৰহ্মপুত্ৰ লিখিব ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ লিখিব তাক সদায় আগত আগত কি লাগিব দা লাগিব এ ব্ৰহ্মপুত্ৰ এন ব্ৰহ্মপুত্ৰ এইবিলাক নালাগে অ'কে লাগিব দা ব্ৰহ্মপুত্ৰ দা গংগা অ'কে দা তেনেকুৱাকৈ লাগিব ক্লিয়াৰ এতিয়া আমি কুৱেশ্যনছ কৰিম কনচেপ্ট ক্লিয়াৰ হ'ল এতিয়া আমাক কৈছে ইয়াত কি কৈছে ইয়াত আৰ্টিকেল কৈছে আমাক ইয়াত চাওক দিছ ইজ ডেছ ইজি কুৱেশ্যন এতিয়া ইজি চাওক ইজি ই এ এছ ৱাই ইজি ইজি আগৰ ইটো কি হয় ভাভেল হয়নে এ ই আই অ' ইউ ইটো ভাভেল হয় ই আছে ইয়াত সেইকাৰণে ইয়াত কি আহিব এন হ'ব ইয়াৰ কাইট আনচাৰটো হ'ব বি বুজি পালে মানে য'ত ভাভেলছ থাকিব চকু মুণ্ডি আপুনি যদি ভাভেলছ দেখি পায় এন লগাই দিব যদি ভাভেলছ দেখি নাপায় দেন এ লগাই দিব আৰু যদি কিবা ব্ৰহ্মপুত্ৰ নদীৰ নাম কিবা জাগাৰ নাম থাকে ন মানে ফেমাছ ফেমাছ তাত দা লগাই দিলে হ'ল ক্লিয়াৰ নেক্সট দিছ ইজ ডেছ আম্ৰেলা এইটো আপোনালোকে নিজে কৰিব লাগিব অ'কে ভিডিঅ'টো প'জ কৰক নিজে অলপ ভাবক এই মাধ্যমে কি কি বুজালোঁ তাৰপিছত নিজে এপ্লাই কৰকচোন ইয়াত কি হ'ব এতিয়া চাওক ইউটোকে মই কৈ দিছোঁ অ'কে যদি আপোনালোকে ক আচাৰটো কমেণ্ট কৰিব যদি জানে আম্ৰেলাৰ ইউটো চাওক আম্বেলা লিখি দিছোঁ ইউ এম ডি আৰ ই ডাব্ল এল এ আম্ৰেলা হ'ল আম্বেলাৰ আগৰটো কিয় ইউ হয় আমাৰ ভাভেলছ কি কি আছিলে এ ই আই অ' ইউ ইউটো আছে ইউ মানে ভাভেল সেইকাৰণে ইয়াত কি লাগিব এন লাগিব চ' ইয়াত কাৰেক্ট আনচাৰ হ'ব এন ক্লিয়াৰ নেক্সট ৰবি ইজ ডেছ অনেষ্ট পাৰ্চন এতিয়া অনেষ্ট এইচ অ' এন ই এছ টি অনেষ্ট ন অনেষ্টু এ ই আই অ' ইউ ইয়াততো এইচটো ভাবে নহয় কিন্তু মই ইয়াত ক'ম মই এন লগাম ইয়াত কাৰেক্ট আনচাৰটো হ'ব এন এতিয়া আপোনালোকে ভাবি আছে দে আপুনি কি বুজাই আছে ভুল বুজাইছে দেখোন আপুনিটো এইটো মাত্ৰ ক'লে যে এ ই আই অ' ইউ থাকিলেহে এন লাগে কিন্তু ইয়াত এইজ আছে হ'লেও আপুনি এন কিয় লিখি আছে মই আপোনালোকক কৈ দিছোঁ কিছুমান শব্দৰ প্ৰনাওঞ্চিয়েচন যেতিয়া আপোনালোকে প্ৰনাউন্স কৰে কেতিয়া আপুনি মাত দি ওলায় যেনেকৈ এইটো এইচ অ' এন ই এছ টি হনেষ্ট নহয় এইটো এইচ অ' এন ই এছ টি অনেষ্ট হয় অনেষ্ট অনেষ্ট বুলি ইয়াক প্ৰনাউন্স কৰে আৰু যেতিয়া অনেষ্ট বুলি কয় তেতিয়া ইয়াত লিখাটো এইচ অ' এন ই এছ টি লিখে কিন্তু স্পেলিং যদি আপোনালোকে কৰে অনেষ্ট হ'ব অ' এন ই এছ টি অনেষ্ট বুলি প্ৰনাউন্স কৰে তেতিয়া এই আগৰ অটো কি হয় ভাৱেল হয় সেইকাৰণে ইয়াত এন লাগে অ'কে কিছুমান এক্সেপশ্যন থাকে সেইকাৰণে মই এই এক লৈ দিছোঁ ইয়াত অনেষ্টটো বহুত মানে পপুলাৰ আহিলে অনেষ্ট আহিয়ে থাকে আৰু নথ অথবা আৰু যদি এক্সাম্পল দিওঁ তেতিয়া আৱাৰ আৱাৰ মানে আৱাৰ মানে ঘণ্টা অ'কে আই উইল বি বেক ইন এন আৱাৰ বুলি কয় এন আৱাৰ এইটো আগত এজটো আছে এইটো কনচেনেণ্ট হয় কিন্তু হ'লেও এজ থাকিলে এইটো আৱাৰ প্ৰনাউন্স হয় অ' ইউ আৰ আৱাৰ সেই অ'টো কি হয় কি হয় অ'টো ভাবে লয় সেইকাৰণে ইয়াত কি লাগে এন লাগি যায় অ'কে আশা কৰিলোঁ আপোনাৰ ডাউট ক্লিয়াৰ হৈছে নেক্সট ইট হেজ বিন ৰেইনিং ডেছ টু ডেজ চ এইটো আমাৰ টেন্থৰ টেনছৰ হয় ন টেন্থৰ কুৱেশ্যন হয় এইটো আমি কেনেকৈ ডিল কৰিম অ'কে এইটো কুৱেশ্যন আমি কেনেকৈ দিম যেতিয়াও হেজ বিন থাকে অ'কে চৰি যেতিয়া আপোনালোকৰ হেজ বিন থাকিব অ'কে আপোনালোকে জাষ্ট মনত থ'ব যে অকল দুটা শব্দই হ'ব পাৰে এই ব্ৰেকেটত এটা অপশ্যনটো হ'ল চিনছ হ'ব পাৰে আৰু এটা অপশ্যনটো হ'ল ফ'ৰ হ'ব পাৰে অ'কে চিনছ আৰু ফ'ৰ যেতিয়াও হেজ বিন হেড বিন হেভ বিন থাকিব কুৱেশ্যনত হেজ বিন ৰেনিং হেভ বিন ৰেইনিং অ'কে বুজি পাইছেনে কি কৰিছোঁ মই মানে যেতিয়া আপোনালোকে কুৱেশ্যনত এই হেজ বিন ৰেইনিং হেভ বিন প্লেইং হেভ বিন ডান্সিং হেজ বিন ছিংগিং এনেকুৱা যদি পায় হেজ বিন আৰু লগতে আই এন জি লাগি থাকে তেতিয়া আপোনালোকৰ আন্সাৰটোত হ'ব ছীনছ অথবা ফৰ এই দুটাৰ পৰা এটা হ'ব এতিয়া মই কৈ দিছোঁ চিনছটো কেতিয়া ইউজ হয় আৰু ফৰটো কেতিয়া ইউজ হয় অ'কে চিনছটো ইউজ হয় আপোনাৰ ইনডিফিনিট টাইমত মানে যদি আমি কওঁ ইট হেজ বিন ৰেনিং প্ৰথমত কৈ দিছোঁ ফৰ এই ইয়াত আনচাৰটো কৈ দিছোঁ ফৰ এতিয়া মই কৈ দিছোঁ ফ'ৰটো ইয়াত কি লিখিছোঁ অ'কে মইতো ইয়াতো চিন্জটো লিখিব পাৰি লৈ মই কৈছোঁ দুটা বা এটা ইয়াত এইটো দুটা হয় অ'কে যেতিয়া হেজ বিন নাই এতিয়া আমি দুটা বাৰু চুজ কৰিব লাগে কোনটো লিখিব লাগে যেতিয়া আমাক টু ডেজ দিছে টু ডেজ টু ডেজ মানে কি আমাৰ নাম্বাৰ দিছে আমাৰ মানে ডাইৰেক্ট কৈছে টু ডেজ মানে এটা লিমিটেড টাইম হয় টু ডেজ থ্ৰী ডেজ ফ'ৰ ডেজ অকে ছেভেন ডেজ যেতিয়া এনেকৈ দি দিয়ে আমাক ওৱান মান্থ ওৱান ইয়াৰ তেতিয়া হ'ব ফ'ৰ কি হ'ব ফ'ৰ লাগিব মানে যদি আপোনালোকক ডেফিনিট টাইম এটা দি দিয়ে কিন্তু যদি আমাক ডেফিনিট টাইম নিদিয়ে যদি আমাক কয় ইট হেজ বিন ৰেইনিং এই টু ডেজৰ আগতে যদি য়েষ্টাৰডে দি দিয়ে মানে যোৱাকালি তেতিয়া আমাৰ হ'ব ছীনছ অ'কে এই য়েষ্টাৰডেৰ টাইমটো আমাক নাজানো ৰেষ্টাৰডে য়েষ্টাৰডে বৰষুণ দিছে অ'কে ইট হেজ বিন ৰেষ্ট ৰেইনিং চিনছ য়েষ্টাৰডে মানে কালিৰ পৰা বৰষুণ এতিয়ালৈকে দি আছে কিন্তু কালি কেইটা বজাত দিছে নটা বজাত আঠটা বজাত দহটা বজাত আমি নাজানো সেইকাৰণে আমি তাত বহাম ছিন্স মানে যোনটো টাইম আমি নাজানো অ'কে সেই টাইমত আমি কি বজাম বহাম চিন্স লগাম আৰু যোন যেতিয়া আমাক ডেফিনিট টাইম দিব মানে টু ডেজ থ্ৰী ডেজ ফ'ৰ ডে আমি লগাম ফ'ৰ ক্লিয়াৰ হ'ল আশা কৰিছোঁ আপোনালোকৰ ক্লিয়াৰ এতিয়া এইটো আপোনালোকৰ কাৰণে দি দিছোঁ কে ছেইম ফৰ্মুলা ছাৰক হেজ বিন ডান্সিং আছে এতিয়া ছীনছ লাইক মই কৈ দিছোঁ ছীনছ আৰু ফ'ৰ হ'ব তেনে আফটাৰ আৰু ডানটো নহ'বই এতিয়া ছীনছ আৰু ফ'ৰৰ পৰা কোনটো হ'ব আনচাৰ আপোনালোকে নিজে পজ কৰি চাই লওক ন নিজে কৰক এতিয়া ছাৰক ইট হেজ বিন ডান্সিং য়েষ্টাৰডে য়েষ্টাৰডে এতিয়া ডেফিনিট টাইম নহয় ন কালি হৈছিলে যোৱাকালি তাই নাচি আছিলে ন আজিলৈকে নাচিয়ে আছে যোৱাকালি তাই নাচি আছে আজিও নাচি আছে কিন্তু এই য়েষ্টাৰডে যে নাতিছে নাচিছে এই ৰাতিপুৱা নাচিছেনে দিনত নাচিছেনে ৰাতি নাচিছেনে দুপৰীয়া নাচিছে কেতিয়া নাচিছে এইটো আমি নাজানো এইটো ইনডিফিনিট টাইম সেইকাৰণে ইয়াত হ'ব কি হ'ব ছিন্স হ'ব মই এইটো ইয়াত ক কৈয়ে দিছোঁ ন যদি ইয়াত দিয়া হ'লে হয় চি হেজ বিন ডান্সিং টিল নাইন অ' ক্লক নটা বজালৈকে নাচি আছিলে তেতিয়া ইয়াত হ'লে হয় ফ'ৰ ইউজ কৰিলোঁ হয় যদি এইটো টাইম দিয়া হ'লে হয় কিন্তু আমাক টাইম দিয়া নাই আমাৰ গেছে যোৱাকালি সেইকাৰণে আমি ইউজ কৰিম ছিন্স ক্লিয়াৰ এতিয়া এইটো আৰম অ'কে ছেইম চেম প্ৰব্লেম ইট হেজ বিন ৰেইনিং কেটছ এণ্ড ডগছ ডেছ ইভিনিং অ'কে যোৱাকালি সন্ধিয়াৰ পৰা সন্ধিয়াৰ পৰা বৰষুণ দি আছে এতিয়া ইয়াত মই কৈ দিছোঁ যেন যেতিয়া হেজ বিন ৰেইনিং থাকে চেণ্টেন্সত তেতিয়া অকল ছিনছ আৰু ফ'ৰ হ'ব আনচাৰত মানে এন আৰু দাটো হ'বই নোৱাৰে ছীনছ আৰু ফ'ৰে হ'ব ন এতিয়া ইভিনিং ন ইভিনিং হৈছে মানে যোৱাকালি সন্ধিয়া এতিয়া সন্ধিয়া কেইটা বজাত তিনিটা বজাত চাৰিটা বজাত পাঁচটা বজাত ছয়টা বজাত কেইটা বজাত আমি এইটো নাজানো সেইকাৰণে এইটো হ'ব ছিন্স যেতিয়া আমি টাইম নাজানো তেতিয়া হ'ব ছীনছ ত' যদি টাইম জানো তেতিয়া হ'ব ফ'ৰ নেক্সট দা পিংক কুৰ্তা ইজ ডেছ দ্য ছুট কেছ অ'কে এটা পিংক কুৰ্তা আছে শ্বুট কেছত অ'কে শ্বুট কেছটো মানে কি এটা বক্সত আমি কাপোৰটো ক'ত থওঁ ভিতৰত থওঁ অ'কে চ' ইয়াৰ কাৰেক্ট অপশ্যনটো কি হ'ব অন দ্য পিংক কুৰ্তা ইজ অন দ্য শ্বুট কেছ দ্য পিংক কুৰ্তা ইজ ইন দ্য ছুটকেছ দ্য পিংক কুৰ্তা ইজ এট দ্য শ্বুট কেছ দ্য পিংক কুৰ্তা ইজ এবাব দ্য চুটকেচ এতিয়া মই কৈ দিছোঁ অন কেতিয়া ইউজ হয় অ'কে অন যেতিয়া আমি টেবুলৰ ওপৰত কিবা এটা বস্তু থওঁ ন অথবা বিচনাৰ অৰ্থ টেবুলৰ য'ত য'ত য'তে নথওঁ আমি যেতিয়া আমি বস্তুটো টেবুলটো অথবা কিবা যি বস্তু দিয়া থাকে আমাক সেই ওপৰত যেতিয়া বস্তু থাকে তাক কয় অন অ'কে মানে দ্য পেঞ্চিল ইজ অন দ্য টেবল মানে যেতিয়া পেঞ্চিলটো আমি টেবলৰ ওপৰত থওঁ সেইটো অন দ্য টেবল অ'কে যদি টেবুলৰ তলত থওঁ তেতিয়া কি হ'ব আণ্ডাৰ দ্য টেবল আণ্ডাৰ দ্য টেবল অ'কে কিন্তু আমাক এতিয়া কুৰ্তাটো ক'ত হ'ব এটা শ্বুটকেছৰটো ভিতৰতে থ'ব সেইকাৰণে ইয়াত ইন হ'ব ন যেতিয়াও মানে কিবা এটা বস্তু আমি যদি ভিতৰত থওঁ ন সেইটো ইণ্ডিকেট কৰে আমাক চেণ্টেঞ্চত বুজাইছে যে কিবা এটা বস্তু আমি ভিতৰত থওঁ তেতিয়া এইটো হ'ব ইন অন মানে ওপৰত অ'কে অন মানে ওপৰত আৰু এডটো কেতিয়া ইউজ হয় এডটো এডটো কেইটা ইউজ হয় এডটো আপোনাৰ টাইমত ইউজ হয় টাইম টাইম অ'কে আই উইল বি এনেকৈ চাপ'জ মই গ'লোঁ আই উইল গ' টু স্কুল এট নাইন অ' ক্লক অ'কে নাইন অ' ক্লক নাইন এ এম অ'কে এট নাইন অ' ক্লক আই উইল আই উইল গ' টু দ্য মাৰ্কেট এট ছিক্স অ' ক্লক অ'ৰ ছিক্স পি এম এনেকৈ যদি কওঁ তেতিয়া এট ইউজ হয় অ'কে এট ক্লিয়াৰ নেক্সট দ্য স্পুন ইজ ডেছ দ্য টেবল অ'কে স্পুন মানে কি চামুচ ন চামুচ ইজ ডেচ দ্য টেবল ইন দ্য টেবুল টেবলৰ ভিতৰত থাকে নেকি ষ্টোন এতিয়া ছাৰ টেবলৰ কিছুমান টেবুল বক্স টেবুল থাকে অ'কে যদি আপোনালোক ইয়াত টেবল দিয়ে আপোনালোকে বেছি একো এক্সট্ৰা চাইণ্টিষ্ট হ'ব নালাগে অ'কে আপোনালোকে চাইণ্টিষ্ট হ'বলগীয়া দৰকাৰ নাই আপোনালোকে যদি টেবুল বুলি দিয়ে চিম্পল টেবুল ধৰিব অ'কে যোনেও মানে এক্সট্ৰা ভাবি লয় সিহে এক্সামত ভুল কৰি আহে অ'কে টেবুল দিছে মানে চিম্পুল টেবুল অ'কে মোৰ লকাৰ এটা আছিলে সি তেনেকৈ কৰিছে তাৰ ঘৰত ষ্টাডি টেবুলটো বক্স টেবুল তাত কুৱেশ্যন এটা দি দিছে অন হ'ব লাগে সি ইন দি দিছে মানে তাৰটো বক্স টেবল মানে সি বস্তুটো ভিতৰত ভৰাব পাৰে কিন্তু সি অন ডিডিছ ইন ডি ডিচ আৰু ভুল হ'ল কিন্তু অন হ'ব লাগে টেবুল মানে আপোনালোকে জাষ্ট ভাবিব এটা চিম্পল টেবুল য'ত বাকচ টাকচ নাই মানে যি কিবা এটা বস্তু থ'লে আপুনি ওপৰতে থ'ব পাৰে চ' ইয়াত স্পুনটো ক'ত হ'ব আপুনি টেবুলৰ ওপৰতেতো থ'ব ন স্পুনটো ক'ত থ'ব আপুনি চামুচটো টেবুলৰ ওপৰত হ'ব তেতিয়া এইটো হ'ব অন আপুনি কি চামুচটো কিবা ধুই আনি আপুনি টেবুলৰ তলত থয় নেকি নথয় যদি থ'লে হয় তেতিয়াহ'লে হয় আণ্ডাৰ কিন্তু এইটো মানে নহ'ব এইটো কি এইটো মানে এক্সেপশ্যন এতিয়া এইটো মানে আপোনালোকে বেছিয়ে ভাবি ল'লে এইটো ইমান ভাবিবলগীয়া নাই ইন মানে টেবুলৰ যদি এটা বাকচ থাকিলে আমাক কুৱেশ্যনত দিলে হয় বাকচ তেতিয়া আমি ক'লো হয় ইন দ্য টেবুল মানে বাকচৰ ভিতৰত কিন্তু আমাক ইয়াত দিয়া নাই তেনেকুৱা চিম্পল টেবল দিছে সেইকাৰণে অন দ্য টেবল মানে চামুচটো টেবুলৰ ওপৰত আছে নেক্সট পুৰলৰ ফৰ্ম অফ ৱলভ ৱল্ফুৰল ফৰ্ম মানে কি চিংগুলাৰ আৰু পুৰল মানে কি চিংগুলাৰ মানে এটা চিংগুলাৰ মানে এটা পুৰল মানে দুটা তিনিটা চাৰিটা পাঁচটা মানে গৈ থাকিব তেনেকৈ পুৰল মানে পুৰৰ মানে যুগ্ম অ'কে আৰু আপোনাৰ ছিংগুলাৰ মানে অযুগ্ম মানে চৰি এটাই অকল অকল এটাক কি কয় পুৰল ৰিয়েল অঁ ক্লিয়াৰ চ' এতিয়া আমাক সুধিছে ৱল্ফ ৱল্ভ মানে কি কয় আমি ভেড়িয়া আয়া ভেড়িয়া আয়া কওঁ ন সেই ৱল্ভটোৰ পুৰল ফৰ্ম মানে কি যেতিয়া এটা ৱৰ্ল্ভ থাকে তাক ৱাল্ভ কয় কিন্তু যেতিয়া দুটা তিনিটা চাৰিটা পাঁচটা কয় তাক কি বুলি কয় কোনটো কয় ৱাল্ফচ কয়নে ৱলভছ কোনটো স্পেলিংটো কাৰেক্ট হয় ছ' ইয়াৰ কাৰেক্ট স্পেলিংটো হ'ব অপশ্যন নাম্বাৰ চি ক্লিয়াৰ প্ৰল ফৰ্ম মেংগ' আম এইটো বহুতে ভুল কৰি দিয়ে আৰু এইটো কুৱেশ্যনছ ৰিপিট হৈ থাকে কোনটো কোনটো কুৱেশ্যন ৰিপিট হৈ থাকে এইটো মই কৈ দিম বাৰু কিন্তু আপোনালোকে এইটো আনচাৰটো কৈ লওক ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব মেংগ' চ'ত অ' ই এছ অ'কে অ' ই এছ বহুতে এইটো লিখি দিয়ে অকল এছ লগাই দিয়ে প্ৰুলল ফৰ্ম এছ নহয় অ'কে ই এছ লাগে ই এছ মেংগ' ইচ এছ লাগে অ'কে আৰু কুৱেশ্যন পেপাৰত বেছিভাগ কি আহে জানেনে অৰেঞ্জ আহে অৰেঞ্জত কি লাগে লাষ্টত এছ লাগি যায় আৰু কিন্তু দেখিবলৈ ই এছ হয় কিন্তু এছ লাগি যায় এতিয়া পটেটো আহে পটেটো পি এ টি অ' পটেটো ইয়াৰ পটেট'ৰ কি হ'ব ইয়াৰ প্ৰুৰেল ফৰ্মটো হ'ব পি অ' টি এ টি অ' ই এছ ই এছ অ'কে বহুতে এছ হ'ব চাগে এছ নহয় ই এছ হ'ব ক্লিয়াৰ পটেট' অৰেঞ্জ ক্লিয়াৰ কৰি দিছোঁ আৰু মই অহা ভিডিঅ'বিলাকত মই আৰু ডিছকাছ কৰি থাকিম অ'কে টেনশ্যন হ'ব নালাগে যদি আপোনালোকে মোৰ এইটো ভিডিঅ' প্ৰথমবাৰ কাৰণে চাইছোঁ ন দেন আপোনালোকৰ কাৰণে ন'টিছ দি দিছোঁ যে জি কে আৰু মই বহুত কৰাইছোঁ অ'কে মোৰ দেন ফাইভ হাণ্ড্ৰেড কুৱেশ্যন পাঁচশটা কুৱেশ্যনছ কৰাই দিছোঁ মই অকে ছ'চিয়েল জি কে চ' যদি আপোনালোকে ভাবে যে অ'কে এইটো মানুহৰ পৰা শিকিলোঁ ভাল শিকাই আছে দেন আপোনালোকে মোৰ ডিছক্ৰিপশ্যনত গৈ অথবা প্লেলিষ্ট গোটেইখিনি চাই ল'ব পাৰে মেথছো বহুত ভালকৈ কনচেপশ্যন কনচেপ্টুৱেল কুৱেশ্যনছ কৰাইছোঁ মই আপোনালোকে তাত গৈ চাই চাই ল'ব পাৰে অ'কে জি কে মেথছ আৰু ৰিজনিং মই গোটেইখিনি কৰক আপোনালোকে যদি ভাবে যে মোৰ পৰা বহি মোৰ পৰা বুজি পাই আছে দেন ইউ কেন গ' এণ্ড হোৱাটছএপ দ্য ভিডিঅ' আৰু একজামৰ কাৰণে ভালকৈ প্ৰৱে কৰিব পাৰে অ'কে চ' ইয়াত আমাক হৈছে ফেমিনী ইন জেণ্ডাৰ ফেমিন ইন জেণ্ডাৰ মানে কি এটা থাকে মেল মহিলা আৰু এটা থাকে পুৰুষ ন মেল মহিলা আৰু পুৰুষ মহিলা মানে কি ফিমেল আৰু মেল মানে কি চৰি নাজানো কি কৈ আছোঁ মই নিজে কনফিউজ হৈ গৈ আছোঁ মেল মানে কি মেল মানে ল'ৰা অ'কে কি হয় মেল মানে ল'ৰা আৰু ফিমেল মানে ছোৱালী ন এতিয়া ফেমিলিত মানে কি হয় ফেমিলিত মানে হ'ল ছোৱালী অ'কে ফেমিলিন মানে হ'ল ছোৱালী আৰু মাছকুল মানে মেল ক্লিয়াৰ আশা কৰিছোঁ আপোনালোকে বুজি পাই আছে অ'কে চ' এই ফেমিলীত মানে আমাক এই ৰোষ্টাৰটো মানে ল'ৰা হয় অ'কে ৰোষ্টাৰটো ল'ৰা হয় এই ৰোষ্টাৰটো মানে কেতিয়া ৰোষ্টাৰটো মানে এই মুৰ্গীৰ যে হাজবেণ্ড এই ল'ৰা কুকুৰা বুলিয়ে কৈ দিওঁ কি মুৰ্গীৰ হাজবেণ্ডক কি কয় ৰোষ্টাৰ বুলি কয় তো ইয়াৰ ফেমিলিন জেণ্ডাৰ কোনটো হ'ব হে নহ'ব মই এইটো জাষ্ট এজ এন একজাম্পল দিছোঁ কে ফেমিলিন আৰু মাছকুলিন জেণ্ডাৰৰ এটা কুৱেশ্যন আহে অ'কে মাছকুল মানে ল'ৰা ফেমিলিন মানে ছোৱালী অ'কে আশা কৰিছোঁ আপোনালোকে বুজি পাইছোঁ মাছকুল আৰু ফেমিলিনৰ গুগলৰ অথবা ইউটিউব ক'ৰবাত আপোনালোকে যদি চাই ভালকৈ চাই ল'ব এটা কুৱেশ্যনছ হাণ্ড্ৰেড পাৰ্চেণ্ট আহিবই আহিব নেক্সট ফেমিলিন অফ হৰ্চ ফেমিলীত মানে কি ছোৱালী হৰ্চ মানে কি ল'ৰা হয় এই হৰ্ছৰ ছোৱালীজনী কি বুলি কয় গাৰ্লফ্ৰেণ্ডক কি বুলি কয় হৰ্ছৰ গাৰ্লফ্ৰেণ্ডক হে অঁ গাৰ্লফ্ৰেণ্ড কোৱাৰ লগে লগে হাঁহি দিছে ন এই হৰ্ছৰ গাৰ্লফ্ৰেণ্ড অথবা ৱাইফ অথবা ভণ্টিক কি বুলি কয় ছোৱালী মানে ছোৱালী হৰ্চক কি বুলি কয় মেৰ বুলি কয় চি হৰ্চ নকয় অ'কে চি হৰ্চ নকয় কি কয় মেয়ৰ কয় নেক্সট ফিল ইন দ্য ব্লেংক এইটো এতিয়া আমাৰ টেন্স লাগি গ'ল অ'কে টেন্স হি ডেছ টু স্কুল এভৰিডে' হি গ' টু স্কুল এভৰিডে' হি ৱেণ্ট টু স্কুল এভৰিডে হি গ'জ টু স্কুল এভৰিডে হি ট্ৰেভেল টু স্কুল এভৰি ডে' ট্ৰেভেলটো নহ'ব ন ট্ৰেভেলটো মানে কি ফুৰিব সি কি স্কুলত ফুৰিব যায় নেকি নহয় ফুৰিব নাযায় স্কুলত মানুহে পঢ়িব যায় চ' ইয়াত গ' ৱেণ্ট অথবা গো চপেট হ'ব এতিয়া গ'টো কেতিয়া ইউজ হয় কেতিয়া ইউজ হয় গ' টু ৱেণ্টটো কেতিয়া ইউজ হয় ৱেণ্ট ৱেণ্ট টু হয় এতিয়া আমলোকে গুচি গ'ল ওকে ৱেণ্ট মানে পাষ্ট টেঞ্চ মানে অতীতত আপুনি গৈছিলে আই ৱেণ্ট টু পাৰ্ক য়েষ্টাৰডে মানে আপুনি যোৱাকালি পাৰ্ক গৈছিলে তাত ৱেণ্ড ইউজ হ'ব গ'ষ্টটো কি হ'ব আৰু গ'টো গ'টো আমি কেতিয়া ইউজ কৰোঁ কিবা এটা কমাণ্ড দিওঁতে ন ইউ গ' দেৰ মানে ফিউচাৰত যাব লাগে মানে ইউ গ' দেৰ অ'কে আই উইল গ' দেৰ মানে আপোনালোকে ফিউচাৰত যাব তাত অ'কে আই উইল গ' দেৰ মই তাত যাম ন তেতিয়া কি হয় গ' ইউজ হয় কিন্তু গছটো কি ইউজ হয় প্ৰেজেণ্ট টেন্স অ'কে প্ৰেজেণ্ট পাৰফেণ্ট মানে প্ৰেজেণ্ট মানে চিম্পল প্ৰেজেণ্ট টেঞ্চ মানে স্কুল চাওক আপুনি যেতিয়া ৰেগুলাৰ যায় যেতিয়া আপোনালোকে ৰেগুলাৰ যায় তেতিয়া আপোনালোকে ইউজ কৰিব লাগিব গ'জ অ'কে এছ লগা শব্দবিলাক পিছফালে এছ অথবা ই এছ লগা শব্দবিলাক ইউজ কৰিব লাগিব অ'কে সি গ' টু স্কুল এভিৰিডে মানে সদায় যায় সেইকাৰণে সেইকাৰণে আমি ইউজ কৰিব লাগিব গ'চ সি গ'টো ক'ৰ ইউজ কৰে ফিউচাৰত অকে ফিউচাৰ টেন্সত ইউজ কৰে যেতিয়া আমি এটা চেণ্টেঞ্চত ভালকৈ ইউজ কৰোঁ তেতিয়া গ'টো ইউজ হয় ৱেনটো মানে আমি গুচি গ'লোঁ গছটো প্ৰেজেণ্ট মানে যেতিয়া আমি সদায় যাওঁ ৰেগুলাৰ একশ্যনত আমি গ'চটো ইউজ কৰোঁ ট্ৰাভেল টু নহ'ব এইটো ফুৰা সি এতিয়া চাওক চেম কুৱেশ্যন যদি এভৰিডে' আহে ন আমি সদায় কৰোঁ সেইকাৰণে চিম্পল প্ৰেজেণ্ট টেঞ্চটো ইউজ কৰোঁ অ'কে এতিয়া ইয়াতো চাওক ৰাইচ এভৰিডে সি ডেছ ৰাইচ এভৰিডে' আমি সদায় ভাত খাওঁ সি ইট ৰাইচ হ'ব এভৰি ডে' নে সি এট ৰাইচ হ'ব এভৰিডে নে সি ইট এন ৰাইচ হ'ব এভৰি ডে' আমি সদায় ভাত খাওঁ মানে চিম্পল প্ৰেজেণ্ট লাগিব এটা চিম্পল প্ৰেজেণ্টৰ মই কি কৰিছিলোঁ পিছফালে এছ লাগিব য'তো চিম্পলৰ এছ থাকে সেইটোৱে হ'ব কাৰেক্ট আনচাৰ ক্লিয়াৰ হি ইটছ ৰাইচ এভৰিডে ই এট মানে কি এট মানে সি অলৰেডি খালে আই এট এন এপ্পল মানে মই এটা এপ্পল খালোঁ আগতে খাই দিলোঁ এট অ'কে সেইটো এপ্পল অ'কে নেক্সট এতিয়া সেইটো হ'ল আমাৰ ভইচ চেঞ্জ ভইচৰ পৰা এটা কুৱেশ্যন চাই আহিব এইটোতো মানে চকু মুন্ধি আপোনালোকে আহিবই আৰু মানে ভইচৰ পৰা এটা কুৱেশ্যন অ'কে চ' আপোনালোকক এটা কৰাই দিছোঁ মাই মাডাৰ ইজ কুকিং ফুড অ'কে এইটো হ'ল আপোনাৰ কুৱেশ্যন এইটো হ'ল আপোনাৰ কুৱেশ্যন মাই মাডাৰ ইজ কুকিং ফুড ইয়াৰ যদি আমি ভইচ চেঞ্জ কৰোঁ কেনেকুৱা হ'ব মানে ভইচ চেঞ্জত কি হয় এই পিছফালৰ যোনটো পাৰ্ট আছে সেইটো আগফালে গুচি যায় আৰু আগফালে পাৰ্টটো কি হয় পিছফালে গুচি যায় অ'কে আৰু এই মাজৰ এই মাজৰ টাৰ্মটোত কিবা এটা গ্ৰামেটিকেল প্ৰব্লেমছ আৰু চেঞ্জেছবিলাক আহে বুজি পাইছে এতিয়া আমি কুৱেশ্যনত চাওঁ কুৱেশ্যনত চাই লওঁ এইটো এইটো ৰিমুভ কৰি আপোনালোকে এতিয়া কুৱেশ্যনছ পঢ়িব সহজ হ'ব ন চৰি হ'ব দেই আপোনালোকক বুজাই দিছোঁ হ মাই মাদাৰ ইজ কুকিং ফুড এতিয়া ইয়াৰ পিছফালে পাৰ্টটো আগফালে যাব আগফালে পাৰ্টটো পিছফালে যাব মই কৈ দিছোঁ ন চ' মাই মাদাৰ ইজ মাই মাদাৰ ইজ কুকিং ফুড ন এতিয়া ফুড ইজ বিং কুকড বাই মাই মাদাৰ ফুড হেজ বিন কুক্ড বাই মাই মাদাৰ ফুড ৱাজ বিং কুকড বাই মাই মাডাৰ ফুড ইজ বিং কুক বাই মাই মাদাৰ ইয়াৰ কাৰেক্ট আনচাৰ কি হ'ব ইয়াৰ কাৰেক্ট আনচাৰ কি হ'ব চাওক ইজ কুকিং আছে অ'কে ইজ কুকিং মানে কি কণ্টিনিউছ টেঞ্চ কণ্টিনিউছ টেঞ্চ চলি আছে চ' ইয়াত হ'ব মাই ফুড ইজ বিং কুক বাই মাই মাদাৰ এতিয়া চাওক আপোনালোকে ভাবি আছে এইটো কেনেকৈ বহালে আপোনালোকক জাষ্ট এটা চিম্পল নিয়ম দি দিছোঁ অ'কে যেতিয়াও আপোনালোকৰ এটা কুৱেশ্যনছ থাকিব ইয়াত কৰাইছোঁ নেকি মই নাই কৰা যেতিয়ালৈকে আপোনালোকৰ এটা এটা কুৱেশ্যনছ থাকিব য'ত আপোনালোক লিখা থাকিব কজেণ্ট প্ৰেজেণ্ট কণ্টিনিউছ চেন্সত অ'কে চাপ'জ আই আই চৰি হি ইজ প্লেয়িং লুডু তেতিয়া কি হ'ব চাওক এইটো যদি এনেকুৱা এনেকুৱা ইজ প্লেয়িং এনেকুৱা যদি আহি যায় তেতিয়া কি হ'ব লুডু ন লুডুটো আগফালে আহি যায় মই কৈছোঁ লুডুটো কুৱেশ্যনত কৈছোঁ মই আগফালে পাৰ্টটো পিছফালে আহি যায় পিছফালে পাৰ্টটো আগফালে গুচি যায় ন পিছফালে পাৰ্টটো আগফালে আহিব লুডো ইজটো যেনেকুৱা আছে তেনেকৈ লগাই দিব যদি ৱাছ থাকে ৱাছ লিখিব ইজ থাকে ইষ্ট লিখি দিব ৱেৰ আছে ৱেৰ লিখি দিব অ'কে কিন্তু ইয়াত ইচ আছে সেইকাৰণে ইজ লিখিলোঁ লুডো ইয়াত লিখিলোঁ লুডো আগ পিছফালে পাৰ্টটো আগত থাকিলে লুডো ইজ বিং প্লেইড হ'ব এতিয়া মানে এই যোনটো কণ্টিনিউছ টেঞ্চটো গৈ পিছত কি হৈ যাব পাছ টেঞ্চ হৈ যাব এইটো কণ্টিনিউছ টেঞ্চ হয় বিং অ'কে যেতিয়া আমি এইটো লগাই দিওঁ এইটো পাছ টেঞ্চত গৈ যাব প্লেড বাই হিম বাই হিম হিটো গৈ কি হৈ যাব বাই হিম হৈ যাব বুজি পালে ভালকৈ বুজি পোৱা নাই চাগে মই নেক্সট কুৱেশ্যনত ইয়াত কৰাই দিম ভালকৈ চাওক ৰামু ৱাজ প্লেইং ফুটবল অ'কে মই কৈছোঁ ৱাজ প্লেইং ইজ প্লেইং ৱেৰ প্লেইঙত যেনেকুৱা আছে তেনেকুৱা থাকিব এতিয়া আমি জাষ্ট ইয়াৰ কেনেকৈ চেঞ্জ কৰিম ৰামু ফুটবল অ'কে পিছফালেতো আগফালে যাব মই কৈছোঁ ফুটবল ফুটবল ৱাছ ৱাছ আছে যেনেকুৱা আছে তেনেকৈ লিখিম ৱাছ বিং মই কৈছোঁ ন যে এতিয়া আই এন জি থকা শব্দ থাকিব প্লেয়িঙত তেতিয়া বিং এই প্লেইয়িংটো কি হ'ব তেতিয়া পাষ্টত গুচি যাব পাষ্টত প্লেড আৰু ৰামু বাই ৰামু এই বাইটো লাগিব দেই যদি সি থাকে বাই হিম হৈ যাব যদি সি থাকে বাই হাৰ হৈ যাব যদি ৰামু আছে ৰামুটো চেঞ্জ নহ'ব নাম কাৰোবাৰ নাম চেঞ্জ হৈ যায় নেকি নহয় ৰাম কাৰোবাৰ কাৰো নাম ভইচত চেঞ্জ নহয় সেইকাৰণে ফুটবল ৱাজ বিং প্লেড বাই ৰামো প্লেয়াৰ যদি ডাউট আছে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব মই নেক্সট ভিডিঅ'ত চিয়'ৰলি এইটো কুৱেশ্যন আৰু এবাৰ বুজাই দিম অ'কে মোৰ এণ্টেনশ্যন এটাই যে আপোনালোকে বুজি পায় অ'কে চ' যদি আপোনালোকে মোৰ ভিডিঅ'টো ইণ্টাৰেষ্টিং আৰু কিবা শিকিব পাই আছে দেন ডোন্ট প্ৰগেট টু লাইক দ্য ভিডিঅ' অকে নেক্সট হি ইজ প্লেইয়িং ফুটবল অ'কে এইটো কয় কুৱেশ্যন টেগ কুৱেশ্যন টেক অ'কে কুৱেশ্যন টেগ এটা কুৱেশ্যন থাকে মই প্ৰথমে এটা কৰি বুজাই দিছোঁ হি ইজ প্লেয়িং ফুটবল অ'কে সি এটা ফুটবল খেলি আছে ত' মই যেতিয়া আমি এটা নৰ্মেল কনভাৰচেচন কৰোঁ ন অসমীয়াত সি ফুটবল খেলি আছে তেতিয়া আমি কওঁ আৰু এবাৰ সুধোঁ যদি সি ৰিপ্লাই নিদিয়ে সি সঁচাকৈ খেলি আছেনে খেলি আছেনে ন নিগেটিভ হৈ গ'ল ন খেলি আছেনে মানে প্ৰথমত কৈছে সি ফুটবল খেলি আছে তাৰপিছত যদি ৰিপ্লাই নিদিয়ে ই খেলি আছেনে আমি সুধোনে এনেকৈ ই খেলি আছেনে মানে সেইটো নিগেটিভ হ'ল প্ৰথমত আমি কওঁ সি ফুটবল খেলি আছে ন ই কৈছে ৰিপ্লাই দিয়া নাই তেতিয়া আমি আকৌ এবাৰ সুধিম ই সঁচাকৈ খেলি আছেনে মানে নিগেটিভ হ'ল চ' আমাৰ আনচাৰটো হ'ব নিগেটিভ মানে ৱাজেণ্ট ৱাজ নট এনেকৈ কিবা এটা থাকিব চ' যিহেতু ইয়াত ইচ আছে ইচ তেতিয়া লাগিব ইজেণ্ট বহুত চিম্পল ইজেণ্ট লাগি যাব অ'কে যদি এইটো পাৰ্টটো পজিটিভ হৈ আছে কেতিয়াবা এইটো পাৰ্টটো নিগেটিভ হৈ যায় তেতিয়া কি হ'ব এইটো পাৰ্টটোত পজিটিভ হয় যদি এইফালে পজিটিভ হৈ যায় চেণ্টেঞ্চটো এইফালে এইফালে নিগেটিভ হৈ যায় মানে এফালে চাওক ইজ হৈ আছে যদি এইফালে ইজেণ্ট হৈ গ'লে হয় তেতিয়া এইফালে ইচ হ'লে হয় যদি এইফালে ইজেণ্ট থাকিলে হয় কিন্তু এইফালে ইচ আছে সেইকাৰণে এইফালে ইজেণ্টটো আহি যাব ক্লিয়াৰ বুজিলেনে নেক্সট এতিয়া চাওক এইফালে নট আছে মানে এফালে নিগেটিভ হৈ আছে এফালে নিগেটিভ হৈ আছে তেনে এইফালে কি হ'ব প্লাছ হ'ব মানে আপুনি আমি এফালে প্লাছ লিখিব লাগিব হি ইজ নট প্লেয়িং এতিয়া মই কৈছিলোঁ যদি ইজ আছে ইজ থকা বিচাৰিব লাগিব চ' ইজ থকা ইয়াতে আছে ইয়াৰ কাৰ্যবোৰ এইটো হি ইজ নট প্লেয়িং ইজ হি সেইটো থাকিব অ'কে ক্লিয়াৰ আশা কৰিছোঁ আপোনালোকে বুজি পাইছে নেক্সট ওৱান হু ডাছ নট বিলিভ ইন গড অ'কে এইটো মানে এনেকুৱা থাকে অ'কে এনেকুৱা কুৱেশ্যন যেনে থাকেই মানে যোনে ভগৱানক বিশ্বাস নকৰে সেইটো মানুহ কি বুলি কয় অপশ্যন ওৱানত আছে অথাৰ অপশ্যন নাম্বাৰ বিত আছে ক'বলাৰ অপশ্যন নাম্বাৰ চিত আছে এথিষ্ট অপচন নাম্বাৰ চিত আছে ডিত আছে বেচেলাৰ অপশ্যন নাম্বাৰ ইত আছে স্পিনষ্টাৰ এতিয়া যদি আপোনালোকে নাজানেও তেতিয়া আপোনালোকে নিজে অলপ বুদ্ধিক ব্ৰেইন লগাব লাগে অথাৰ মানে কি অথাৰ কি লিখে ষ্টৰি লিখে ষ্টৰি মানে কাহিনী লিখে কবলাৰ কোন হয় ক'বলাৰ কাক কয় মচি বুলি কওঁ যে ম'চি যোনে জোতা চিলায় যে ৰাস্তাৰ ফুটপাথত তাক কি কয় ক্লাৰ ক'লে শ্বুজবিলাক চিলায় ন ফাটা শ্বুজ এতিয়া বেচেলাৰ মানে কি বেচেলাৰ মানে যোনে বিয়া পতা নাই ল'ৰা মানুহ যেতিয়া বিয়া নাপাতে তাক কি কয় ডেট চেলাই যেতিয়া ছোৱালী মানুহকো থাকে ন কিছুমান ছোৱালী বেয়া নাপাতে সেই ছোৱালীবিলাকক কি কয় স্পিনষ্টাৰ বুলি কয় অ'কে ছোৱালী ছোৱালীবিলাকক কি কয় স্পিনষ্টাৰ তেনেহ'লে কি থাকিলে চবটো কমপ্লিট হৈ গ'ল এটা থাকিলে এথথিছ এথিছ ইজ দ্য কাৰেক্ট আনচাৰ এথিষ্ট এনেকুৱা মানুহ হয় যোনে ভগৱানক বিশ্বাস নকৰে ক্লিয়াৰ নেক্সট চুজ দিং এটা কাৰেট স্পেং চুজ কৰিব থাকে অকে চিন'ৰিমছ এণ্ট'নিমছ থাকে চিনিমছ এণ্ট'নিমছটো এইটো ভিতৰত কৰা নাই কয় চিননিম্ছ এণ্ট'নিমছটো এনেকুৱা বস্তু যোনটো আপোনালোকে মানে এইটো নিজৰ নলেজ থাকিব লাগিব অ'কে চিনিমছ এণ্ট'নিমছ মানে বহুত টানো নসুধ আৰু বেছি ইজিও নুসুধে মেডিয়াম সোধে মই আপোনালোকৰ কাৰণে এটা চিননিমছ আৰু এণ্ট'নিমছ এটা চিৰিজ খুলি দিম অ'কে এটা ভিডিঅ' পূৰা ফুল ভিডিঅ' এটা আপোনাৰ অলপ চিনোননিমছ আৰু এণ্ট'নিমছ থাকিব এইটো মোৰ পিছত আপলোড কৰি আপোনালোকে ভালকৈ চাই ল'ব অকে চ' ইয়াত আমাক সুধিছে কাৰেক্ট স্পেলিং কোনটো হ'ব ফিজিঅ'লজি স্পেলিং লিখি দিছে ইয়াত আমি কাৰেক্ট স্পেংটো বিচাৰিব লাগিব আমাক এইটো এক্সামত এটা কুৱেশ্যন থাকেওগৈ এনেকৈ কাৰ চেণ্টেঞ্চ এৰৰ অথবা স্পেলিং এডৰৰ এটা কুৱেশ্যন থাকে চ' ইয়াত কাৰেক্ট স্পেলিংটো কোনটো হ'ব আমাক ইয়াক কৈছে চুজ দ্য কাৰেক্ট স্পেলিং কেতিয়া আমাক কুৱেশ্যনে লিখি দি চুজ দ্য ইন কাৰেক্ট স্পেলিং অ'কে চব শুদ্ধ স্পেলিংবিলাক দি দেই কিন্তু আমাৰ ভুল স্পেলিংটো ওলাব লাগে কিন্তু আমাৰ ইয়াক কৈছে চাৰিটাই চাৰিটাৰ পৰা এটা শুদ্ধ আছে সেইটো টিক কৰিব দিছে সেইটো কোনটো শুদ্ধ আছে অপশ্যন ওৱান শুদ্ধ নে বি শুদ্ধ নে চি শুদ্ধ নে ডি শুদ্ধ চ' ইয়াৰ কাৰেক্ট আনচাৰটো হয় ডি অ'কে ফিজিঅলজি এইটো হয় ইয়াৰ কাৰেক্ট স্পেলিং হ'ল ক্লিয়াৰ আশা কৰিছে আপোনালোকে বহুত ভালকৈ ধ্যান দি চালে আৰু আপোনালোকৰ বেচিক্স কনচেপ্টবিলাক ক্লিয়াৰ হৈছে যদি আপোনালোকে মোৰ ভিডিঅ'টো ইনফৰ্মেটিভ পাইছে ডেণ্ট ফাৰ্গেট টু লাইক কমেণ্টছ আছে ন যদি আপোনালোকে জি কে পি ডি এফ লাগে তেনে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেল জইন কৰিব পাৰে মই ডিছক্ৰিপশ্যনত দি দিছোঁ এণ্ড বেষ্ট অফ লাক এণ্ড থেংক ইউ